কিনাই ভ্লাদিমির পুতিনৰ 700খন গাড়ী 43খন প্ৰাইভেট জেট 15খন হেলিকপ্টাৰ 20টা বিলাহী অট্টালিকা বিশ্বৰ আটাইতকৈ ধনী ব্যক্তি ইলন মাস্ক বিল গেটছ জেফ ব্রেজোসতকৈ অধিক সম্পত্তিৰ গৰাকী ৰাছিয়াৰ ৰাষ্ট্ৰপ্ৰধান ভ্লাদিমির পুতিন ইউক্ৰেইন আক্ৰমণ কৰি বিশ্ববাসীৰ দৃষ্টিত এতিয়া পুতিন খলনায়ক পুতিনৰ বিৰুদ্ধে কেইবাখনো দেশে জাৰি কৰিছে নিষেধাজ্ঞা পিছে খলনায়ক পুতিনৰ সম্পত্তিৰ তালিকা শুনিলে আচৰিত হ'ব আপুনি পুতিনৰ সম্পত্তিৰ পৰিমাণ প্ৰায় 200 মিলিয়ন ডলাৰ বা 13 লাখ কোটি টকা পুতিনৰ তুলনাত বিল গেটছৰ সম্পত্তিৰ পৰিমাণ 78 বিলিয়ন বা 5.24 লাখ কোটি টকা এসময়ত ছোভিয়েট ৰাছিয়াৰ গুপ্তচৰ সংস্থা কেজিবিৰ হৈ কাম কৰা পুতিন পিছলৈ একেৰাহে প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতি হ'বলৈ সক্ষম হৈছিল 16 বছৰ চোৰাংচোৱা হিচাপে সেৱা আগবঢ়াই চাকৰিৰ পৰা পদত্যাগ কৰি প্ৰৱেশ কৰিছিল ৰাজনীতিত ইয়াৰ পাছতেই সলনি হৈছিল পুতিনৰ ভাগ্যৰ চকৰি 2 দশক ধৰি ৰাছিয়াৰ ৰাষ্ট্ৰপতি হিচাপে শাসন কৰি আহিছে ভ্লাডিমিৰ পুতিনে ৰাষ্ট্ৰপতি পুতিনে প্ৰতি বছৰে দৰমহা হিচাপে লাভ কৰে 1 লাখ পাউণ্ড ভাৰতীয় হিচাপত প্ৰায় 1 কোটি টকা তথাপিও পুতিনৰ সম্পত্তি উপাৰ্জনতকৈ বহুগুণে বেছি প্ৰতিবেদন মতে 9641 বিলিয়ন টকাৰ সোণৰ ভাণ্ডাৰ আছে পুতিনৰ অতি বিলাসী জীৱন অতিবাহিত কৰি আহিছে ভ্লাডিমিৰ পুতিনে শুনি আচৰিত হ'ব সোণৰ টয়লেটহে ব্যৱহাৰ কৰে ভ্লাডিমিৰ পুতিনে 700খন গাড়ী 43খন প্ৰাইভেট জেট 15খন হেলিকপ্টাৰ আৰু 20টা বিলাসী অট্টালিকা আছে ভ্লাডিমিৰ পুতিনৰ কৰ্টিছ ৰুছ নামৰ সহস্ৰ বাহনত ভ্ৰমণ কৰে পুতিনে 2048 কোটি টকাৰে নিৰ্মাণ কৰা হৈছিল এই বাহনখন ৰাসায়নিক আক্ৰমণৰ পৰাও এই বাহনে সুৰক্ষা দিব পাৰে পানীটো ডুব নাযায় পুতিনৰ এই বিশেষ বাহন ইয়াৰ পৰিৱৰ্তে পানীত বাহনখনে ছাবমেৰিনৰ দৰে কাম কৰে নিজা গাড়ীৰ ভিতৰত বুলেট প্ৰুফ লিমুজিন আছে পুতিনৰ যাৰ মূল্য 192 নিযুত ডলাৰ পাহাৰৰ লগতে ঘন জংঘলৰ মাজতো আছে পুতিনৰ প্ৰসাদুপম অট্টালিকা কৃষ্ণ সাগৰৰ ওচৰত গেলেঞ্জিকত আছে পুতিনৰ এটা গোপন প্ৰসাদ যাৰ মূল্য প্ৰায় 1 বিলিয়ন পাউণ্ড পৰৱৰ্তী সময়ত এই বিষয়টোক লৈ সৃষ্টি হৈছিল বহু বিতৰ্কৰ যাৰ ফলত এই অট্টালিকাটো নিজৰ নহয় বুলি স্পষ্ট কৰিছিল ভ্লাডিমিৰ পুতিনে প্ৰায়ে বিমানেৰে কাৰ্যালয়লৈ অহা যোৱা কৰে পুতিনে পুতিনৰ হেলিকপ্টাৰ আৰু বিমানত আছে পাৰমাণৱিক অস্ত্ৰ সক্ৰিয় কৰিব পৰা ব্যৱস্থা যাৰ জৰিয়তে বিমানতে বহি বিশ্বৰ যিকোনো প্ৰান্তত পাৰমাণৱিক আক্ৰমণ কৰিব পাৰে পুতিনে আলোচনা কক্ষ শোৱনি কোঠা সোণৰ টয়লেট কি নাই পুতিনৰ বিমানত পুতিনৰ বছৰি ব্যয় 15,000 কোটি টকা দেশৰ ভিতৰত অথবা বাহিৰত পুতিনৰ নিৰাপত্তাত নিয়োজিত হৈ থাকে 50,000 ৰাছিয়ান সেনা পুতিনৰ ব্যক্তিগত বাহনৰ চালকো 10 জন যিসকলক 10 বছৰৰ বাবে বিশেষ প্ৰশিক্ষণ প্ৰদান কৰা হয় পুতিনে পৰিধান কৰা প্ৰতিটো ঘড়ীৰ মূল্য 5 লাখৰো অধিক হাজাৰ হাজাৰ কোটি টকাৰ মালিক পুতিন একাংশ পশ্চিমীয়া সংবাদ মাধ্যমে পুতিনৰ বহু সম্পত্তি থকা বুলি প্ৰচাৰ কৰি আহিছে পিছে পশ্চিমীয়া সংবাদ মাধ্যমৰ এই তথ্য নস্যাত কৰি আহিছে ৰাছিয়া দেশখনৰ মতে পুতিনৰ ভাৱমূৰ্তি ম্লান কৰিব বিচাৰিছে পশ্চিমীয়া দেশবোৰে ইণ্টাৰনেশ্যনেল ডেস্ক ঈশান নিউজ